আপোনালোকে এগৰাকী চৌত্ৰিছ বছৰীয়া মহিলাৰ জীৱন ৰক্ষা কৰক আপোনালোকে এটা শ্বেয়াৰ কৰি দিয়ক ভিডিঅ'টো আৰু ইয়াত ফোনপে' নম্বৰ দিয়া হৈছে পাঁচ টকা দহ টকা পঞ্চাছ টকা যোনে যি পাৰে দি মহিলাজনীক সুস্থ কৰক আমাৰ ইয়াত ভিডিঅ' প্ৰেৰণ কৰিছে বৰপেটা জিলাৰ চেঙাং সমষ্টিৰ ৰমজান আলীয়ে ফুলবাৰী গাঁৱৰ এগৰাকী চৌত্ৰিছ বছৰীয়া মহিলাই এক জটিল ৰোগত আক্ৰান্ত হৈ আছে আপোনালোকে এই ছোৱালীজনীৰ খাতিৰে এই মাতৃক অলপ সহায় কৰক যদি আপুনি সহায় কৰিব নিবিচাৰে ভিডিঅ'টো এটা শ্বেয়াৰ কৰি দিয়ক আপোনাৰ জৰিয়তে যাতে বেলেগে কিবা এটা সহায় কৰিব পাৰে আপোনালোকে হয়তো বহুতেই চিকৰ খায় এটা চিকৰৰ দাম দহ টকা এটা টাইম চিখৰ নাখায় যদি দহ টকাটো এই মহিলাদনীক আপোনালোকে দিয়ে বহুত সহায় হ'ব এই মহিলাগৰাকীৰ মাত্ৰ পাঁচ টকা দহ টকা পঞ্চাছ টকা যোনে যি পাৰে দিয়ক এই ছোৱালীজনীৰ খাতিৰত থলাই দি দিয়ক কাৰণ এই মহিলাগৰাকীৰ যদি আপুনি জীৱন ৰক্ষা কৰিব পাৰে আকৌ সুস্থ কৰি তুলিব পাৰে কাৰণ এই পৰিয়ালৰ চাওক কোনো নাই পৰিয়ালো পোহপাল দিয়াৰ কোনো নাই উপাৰ্জনকাৰী কোনো নাই এই মহিলাগৰাকী একমাত্ৰ উপাৰ্জনকাৰী যদি আপোনালোকৰ সহায় পায় এই মহিলাগৰাকী আকৌ সুস্থ হৈ উঠে নিশ্চয় আপুনি তাৰ পুণ্য আপুনি পাব চাপ আপুনি পাব গতিকে আপুনি সহায় কৰিব নিবিচাৰে যদি ভিডিঅ'টো এটা শ্বেয়াৰ কৰি দিয়ক আপোনাৰ খাতিৰত যাতে বেলেগ এজনে আপোনাৰ সহায় কৰে গতিকে আমি আপোনালোকক এটা অনুৰোধ জনাইছোঁ যে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক এক জটিল ৰোগত আক্ৰান্ত হৈ আছে এই মহিলাগৰাকী এই বৰপেটা জিলাৰ চেঙা সমষ্টিৰ ফুলবাৰী গাঁৱৰ মহিলাগৰাকীৰ নাম হৈছে মিনুৱাৰা বেগম চৌত্ৰিছ বছৰীয়া মহিলা গতিকে চাওক কেনেধৰণে কান্দি আছে আপুনি অলপ দয়া কৰক দয়া কৰি পাঁচ টকা দহ টকা পঞ্চাছ টকা যি পাৰে এই মহিলাগৰাকীক দিয়ক আপোনালোকে চাওক কেনেকৈ কান্দি আছে কি হৈছে সকলো চাওক মই ক'ব নোৱাৰিম আপোনালোকে চাওক আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক আৰু যদি পাৰে অলপ সহায় কৰক আন্ডিটা পয়সা দিলে আনুক কাছে বিখ্যাস চাই আন্দিরা দিলে সে আমি চিকিৎসালয় করা হার আনুব অনুরোধ করে কোয় চাই আনুব কাছে সাহায্য চাই আমি বইনের য